Hello students, reasoning video আজি lesson number 6 হয়। আজি ভিডিওত মই question number 23 পৰা ডিসকাস কৰিম। আগৰ ভিডিও বিলাকত question number 22 লৈ কভাৰ হৈছে। তো আগৰ ভিডিও বিলাক চালে সেইখিনি কন্টিনিউ কৰিলে বেছি ভাল হ'ব, ভালকে বুজি পাবা আৰু আজি ইয়াৰ পৰা স্টাৰ্ট কৰিছো। ঠিক আছে? question number 23 ত কি কৈছে 42133 10 111 আৰু 141। এতিয়া ইয়াতে কেনেকৈ চাম এইটো বহুত সৰু নাম্বাৰ একিটা অলপ ওচৰৰ নাম্বাৰ হৈ আছে এইটো বহুত সৰু তো প্ৰথমতে ডিফাৰেন্সে উলিয়াই চাওঁ 33 আৰু 21 ৰ মাজত ডিফাৰেন্স কিমান আছে 12 এই 12 টো 4 ৰে ডিভাইড কৰিলে কিমান আছে 3 তাৰ মানে 12 টো 4 ৰে ডিভাইড কৰা বুলি কৈছো বা 12 মানে কি হয় এই নাম্বাৰটো যদি ৰিলেট কৰো 4 * 3 বহুতে এটো ধৰিব পৰা নাই মই এবাৰ ইয়াতে ABC হিচাপত দেখাইছো ABC এতিয়ালৈ আমি এনেকৈ গম পাইছো কি যে C - B কৰিলে আমি G পাও ঠিক আছে তাত যদি আমি ইনটু 3 কৰি দিও তেতিয়া আমি কি পাই আছো সৰি ইনটু 3 নহব C - B কৰি ডিভাইডেড বাই 3 কৰিলে আমি কি পাই আছো a টো পাই আছো তাৰ মানে তো এনেকেটো লিখিব পাৰো ন ক্ৰস মাল্টিপ্লাই কৰিলে কি হ'ব C - B = 3a হয়নে এটো এনেকে ABC কৰি ললে সুবিধা হয় বেলেগ একো নাই নহলে ডাইৰেক্টলি এনেকেও চাব পাৰি 21 আৰু 33 ৰ মাজত ডিফাৰেন্স কিমান হয় 12 তো আৰু এইটো নম্বৰৰ 3 গুণ কৰিলে আমি 12 টো পাই আছো তাৰ মানে এই দুটা নম্বৰৰ ডিফাৰেন্স যি আহিব হেতু এই প্ৰথম নম্বৰৰ লগত ইনটু 3 কৰিলে পাব লাগিব এতিয়া হেতু ইয়াত হয় না নহয় ভেৰিফাই কৰি চাব লাগিব এইটো ডিফাৰেন্স কিমান আহিব 30 আৰু 10 ৰ ইনটু 3 কৰিলে কিমান আহিব 30 তাৰ মানে এইটো লজিক ভেৰিফাই হৈ আছে হ'ব এই লজিকটো ভেৰিফাই হৈ আছে এতিয়া ইয়াতে আমি হেতু এপ্লাই কৰিলে হল আৰু এটা বস্তু গম পালো কি যে ফাৰ্স্ট নাম্বাৰটোত ইনটু 3 হৈ আছে যেনেকৈ হক তো ইয়াতে 24 ইনটু মানে অপচন চাবৰ কাৰণে আৰু এটা টেকনিক 24 ইনটু 3 কৰিলে কিমান হৈ আছে 12 মানে ইউনিট ডিজিট কিমান হয় 2 তো এই দুটাৰ ডিফাৰেন্সত ইউনিট ডিজিট 2 আহিব লাগিব 8 - 2 মানে 2 আহিব লাগিব আহা নাই তাৰ মানে অপচন এ কাৰেক্ট নহব ধৰিব পাৰিছানে তাৰ মানে এইটো কৈছো 128 - 52 কৰিলে 3 * 24 হ'ব লাগে তাৰ মানে ইয়াৰ পৰা ইউনিট ডিজিট কিমান হ'ব 4 * 3 12 ৰ 2 এটো ইউনিট ডিজিটৰ কথা কৈছো ঠিক তেনে 8 - 2 ইয়াৰ ইউনিট ডিজিট কিমান হ'ব 6 এই দুটা ইকুৱেল হ'ব লাগিব না বাট ইয়াতে ইকুৱেল নহয় হেতুৱে কৈ আছো যদি নহয় ডাইৰেক্ট এনেকৈ কৰি চালে হল যিবিলাকে বুজি পোৱা নাই এটো ৰিলেচনত ডাইৰেক্ট পুট কৰি দিলে হল মই ইউনিট ডিজিট ললে সময় বচাব পাৰি আৰু কৰিব সহজ হয় হেতু কাৰণে কৈ আছো অপচন এলিমিনেট কৰিব সহজ হয় প্ৰেক্টিস কৰিলে আহি যাব এতিয়া ঠিক তেনেকৈ 4 - 0 কিমান হ'ব 4 আৰু 5 ৰ লগত ইনটু 3 কৰিলে 15 মানে এইটো অপচন হৈ থকা নাই মিলি থকা নাই 8 আৰু 3 ৰ মাজত ডিফাৰেন্স কিমান হয় 5 ৰ ইনটু 3 কৰিলে 15 ৰ ইউনিট ডিজিট 5 আহি আছে এইটো হ'ব পাৰে এইটো চেক কৰিব লাগিব তাৰ আগতে এইটো চেক কৰিম আৰু এবাৰ এইটো চাই ল 7 - 5 কি 2 ইনটু 3 কৰিলে কিমান 6 তাৰ মানে এইটো না তাৰ মানে আলটিমেটলি C হ'ব তথাপি এবাৰ ভেৰিফাই কৰিব যদি মন আছে কৰি চাব পাৰা 128 - 53 মানে কিমান হয় 8 - 3 = 5 12 - 5 = 75 হয়নে এই 75 মানে এইটো 3 * 25 * 3 কৰিলে আমি 75 পাই আছো গতিকে অপচন ডি সি টো কাৰেক্ট আনসাৰ হ'ব ঠিক আছে question number 24 5 98 9 10 168 14 কি হ'ব পাৰে লজিক ভাবি চোৱাচোন অলপ 98 দেখাৰ লগে লগে মাইন্ডত 14 * 7 আহে আৰু এই 9 আৰু 5 টো 14 হৈয়া আছে তাৰ মানে আমি এনেকৈ চাব পাৰো 9 + 5 = 14 হৈ আছে ন ইনটু 7 কৰিলে আমাৰ 98 আহি আছে এই 9 + 5 কি হয় আকৌ ABC বুলি ধৰিব পাৰা A আৰু C আৰু এটো 98 মানে কি হয় A আৰু C সাম কৰিছো আৰু 98 মানে কি হয় A আৰু C সাম কৰি ইনটু 7 কৰিলে আমি B পাই আছো B মানে 98 হ'ব এতিয়া হেতু বস্তু ইয়াত এপ্লাই কৰি চাও A + C * 7 A + C * 7 = B তো ইয়াতে ABC বুলি যদি একেটা নম্বৰক ধৰি ল A মানে কি হ'ব 10 + 14 ইনটু 7 কৰিলে আমাৰ 168 আহিব লাগিব আহিছে নে নাই এবাৰ চেক কৰো 10 + 14 কিমান হ'ব 24 ইনটু 7 কৰিলে কিমান হ'ব 168 এটো মিলি আছে তাৰ মানে লজিকটো মই মাত্ৰ কোৱাৰ নিচিনাকে এইটোৱে হ'ব এতিয়া এটো হিচাপত অপচনত ভেৰিফাই কৰিলে হল বাৰে বাৰে মই ইউনিট ডিজিটতে ফোকাস কৰি আছো যদি দিগদাৰ হয় কমপ্লিটলি কৰি চালে হল তো ইয়াতে A + C মানে কি লিখিম 23 + 7 মানে কিমান হ'ব 30 ইনটু 7 তো এইটো কোনো কাৰণত 108 নাহে আৰু ইউনিট ডিজিট চালেও নাহে গতিকে এইটো নহয় অপচন এ টো কাটি দিলো ঠিক তেনেকৈ অপচন বি চালে কিমান হ'ব 7 ইউনিট ডিজিটত চাই আছো A + C কৰিলে কিমান হ'ব 9 + 5 14 হয়নে 14 * 4
মানে ইউনিট ডিজিট 8 আহিব এইটো হ'ব পাৰে এইটো এবাৰ চেক কৰি চাব লাগিব তথাপি তলৰকিটা চাই লওঁ 3 কাৰণ এইকিটা সৰু সৰু নম্বৰ আছে ন 3 + 1 4 4 × 7 28 এইটো হৈ আছে এইটো হ'ব পাৰে তাৰ মানে এইটো নহয় তথাপি মই কৰি দেখাইছো 17 × 3 20 × 7 কৰিলে এইটো বহুত ডাঙৰ নম্বৰ আহিব এইটো নহয় এতিয়া এই অপচন বি টো এলিমিনেট হ'ব তথাপি এবাৰ কৰি দেখাও তো 15 + 19 কিমান হ'ব 34 × 7 কৰিলে 238 আহি আছে এইটো 248 দি আছে তাৰমানে অপচন বিউ নহয় আলটিমেটলি অপচন সি কাৰেক্ট হ'ব তো ৰাইট আনসাৰ কোনটো হয় অপচন সি নেক্সট কুৱেশ্যন নম্বৰ 25 ইয়াতো একে স্কোয়াৰ নম্বৰৰ কনসেপ্ট লাগি আছে দেখাৰ লগে লগে মাইন্ডত আহিয়ে গৈছে 625 মানে কি হয় 25 ৰ স্কয়াৰ 784 মানে কিহৰ স্কয়াৰ হয় 28 ৰ স্কয়াৰ হয় এটো 25 ৰ স্কয়াৰ হয় তো এতিয়া নাম্বাৰটো খালি ৰিলেট কৰিলে হ'ল কেনেকৈ চাম এবাৰ প্ৰথমতে এড কৰি চাও 59 আৰু 17 এড কৰিলে কিমান হ'ব 78 তো এইটো নাম্বাৰটো বহুত ডাঙৰ হৈ গ'ল তো যদি ডিফাৰেন্স ল কিমান হ'ব 59 9 - 7 is 2 5 - 1 is 42 তো এইটোতো 25 ৰ ৰিলেট হোৱা নাই 17 টুক যদি 3 টাইমছ কৰি লওঁ 2 টাইমছ কৰি লওঁ কিমান হ'ব 34 আৰু 59 ইয়াত যদি 59 আৰু 17 ৰ মাজত ডিফাৰেন্স ল বা এড কৰো তথাপি নাম্বাৰটো নিমিলে 25 ৰ ওচৰত নাযায় গতিকে আমি ইয়াত এটা কাম কৰিব পাৰো তো যদি 17 টুক আমি 2 গুণ কৰি দিও 34 হ'ব হয়নে আৰু ডিফাৰেন্স 59 লৈ পেলাই তাৰ স্কয়াৰ কৰিলে 625 আহি আছে না এটো চাব লাগিব 17 * 2 কিমান হ'ব 34 ডিফাৰেন্স 59 লিখিছো তাৰ মানে ডাঙৰৰ পৰা সৰুটো মাইনাস হ'ব ন 59 - 34 কিমান হ'ব 25 এটো স্কয়াৰ কৰোতে এটো আহি আছে হয়নে তাৰ মানে লজিকটো এতিয়া কি লিখিব পাৰো লজিকটো এটো লিখিম ইয়াতে দেখাই দিছো মই এ বি সি বুলি নাম্বাৰ কিটা মাৰ্ক কৰি লৈছো এ বি সি এতিয়া এ বি সি কি হ'ব 2 * a ডিফাৰেন্স b মই আকৌ কৈছো ডিফাৰেন্স b মানে দুইটা নম্বৰৰ মাজত মানে মাইনাস কৰিম ডাঙৰৰ পৰা সৰু কৰিম যেটো ডাঙৰ হয় সেই হিচাপত কৰিম ইয়াতো b - 2a হৈ আছে কাৰণ এইটো নম্বৰ ডাঙৰ কাৰণ 2 টাইমছ কৰিলে কি আহিব অনুমান নাই ন ইয়াত সৰু নম্বৰ কাৰণে অনুমান কৰিব পাৰিছো কিন্তু ডাঙৰ নম্বৰ হলে অনুমান কৰিব নোৱাৰা যাব যে এই কাৰণে মই এনেকে ডিফাৰেন্সত লিখিছো সিম্পলি এটো মনত ৰাখা ডাঙৰ নম্বৰৰ পৰা সৰু নম্বৰটো মাইনাস কৰিম 2a কৰিছো আৰু -b কৰি স্কয়াৰ কৰাৰ পিছত আমি c টো পাই আছো এতিয়া হেতুতে যদি লজিক লগাও 8 * 2 এটো কাৰণে কৈ আছো সেকেন্ড ৰিলেশনটো এবাৰ ভেৰিফাই কৰি চাও 8 * 2 - 44 ডিফাৰেন্স হোল স্কয়াৰ ইকুৱেল টু c আহি আছে না নাই চাব লাগিব 784 আহি আছে না নাই চাব লাগিব এতিয়া এটা কৰি চাও 8 * 2 16 আৰু 44 তো এই দুটা মাইনাস কৰিলে কি হ'ব 44 ৰ পৰা আমি 16 টো মাইনাস কৰিম 8 আৰু ইয়াৰ পৰা 28 তো 28 ৰ স্কয়াৰ 784 তো আহি আছে হ'ব তো আলটিমেটলি আমাৰ এতিয়া কি গম পালো এই ৰিলেশনটো কাৰেক্ট হয় এতিয়া অপচন চেক কৰিলে হল কোনটো হ'ব পাৰে তো ইয়াতে অপচন চেক কৰিলে কোনটো পাবা অপচন দিয়ে পাবা তথাপি মই কৰি দেখাইছো 18 * 2 কিমান হ'ব ইয়াতে 36 আৰু 74 ৰ পৰা এটো মাইনাস কৰিলে কিমান হ'ব 8 আৰু ইফালে 3 38 স্কয়াৰ 38 স্কয়াৰ কৰিলে কিমান আহিব 1296 যদি স্কয়াৰ নম্বৰ মনত নাই তেতিয়া 38 * 38 কৰি চালে হ'ল নেক্সট কুৱেশ্যন নম্বৰ 26 কুৱেশ্যন নম্বৰ 26 আকৌ স্কয়াৰ নম্বৰৰ কনসেপ্ট আহি আছে 400 দেখাৰ লগে লগে কম পাই ন 20 স্কয়াৰ 2304 এইটো কিহৰ স্কয়াৰ হয় 48 ৰ স্কয়াৰ তো ডাঙৰ নম্বৰ স্কয়াৰ আইডিয়া নাথাকিলে অলপ দিগদাৰ হ'ব কিন্তু এটো প্ৰেক্টিছৰ পৰা আহি যাব এতিয়া 14 প্লাস 6 কৰিলে 20 পাই আছো তাৰ পাছত 20 স্কয়াৰ কৰিলে আমি 400 পাই আছো ঠিক তেনেকৈ ভেৰিফাই কৰি দু 42 প্লাস 6 কৰিলে কিমান পাই আছো 48 আৰু স্কয়াৰ কৰিলে আমি 2304 পাই আছো এতিয়া 37 স্কয়াৰ কাৰণে কি লিখিম 37 স্কয়াৰ নহয় এটো লজিকতে লিখিম এটো লজিকটো কি হ'ল ক'ব পাৰিবানে এটো লজিকত এটো হ'ল গিভেন নাম্বাৰ n মই ইয়াত লিখি দিছো এবাৰ গিভেন নাম্বাৰ n প্লাস 6 কৰি আমি হোল স্কয়াৰ কৰিলে আমি কুৱেশ্যন মাৰ্কটো পাই আছো আমাক এইটো লাগে ন এইটো ফৰমেটত বনাই ললো মই ইয়াতে হাইলাইট কৰি দিছো এইটো স্ট্ৰাকচাৰ ঠিক আছে এতিয়া ইয়াতে পুট কৰি দিলে হ'ল গিভেন নাম্বাৰ কি হয় 37 প্লাস 6 হোল স্কয়াৰ কৰিম হয়নে 37 প্লাস 6 ইয়াতো ইউনিট ডিজিট চাব পাৰো কাৰণ ইয়াতে সবতে ইউনিট ডিজিট বেলেগ বেলেগ আছে 37 প্লাস 6 কৰিলে কিমান হ'ব 13
6 + 7 কিমান হ'ব 13 3 ইউনিট ডিজিটটো কৈ আছোঁ 3 স্কুৱেৰ কৰিলে কিমান হ'ব 9 তাৰমানে এই আনচাৰটো এইটোৱে হ'ব 1849 কোনোবাই স্কুৱেৰ নাম্বাৰ নাজানিলেও ইউনিট ডিজিটেৰে এইটো বহুত ইজিলি কৰিব পাৰিব বাকী 1ৰ পৰা 50 স্কুৱেৰ হ'লে মনত থাকিব লাগে আৰু যদি নাথাকে 1 স্কুৱেৰৰ পৰা 30 স্কুৱেৰলৈ কমপ্লিটলি মনত থাকিব লাগে তাৰপাছত 31ৰ পৰা 50 লৈ ইজিলি কৰি উলিয়াব পাৰি পটককৈ সেইটো মই যদি তোমালোকে শিকিব বিচাৰা মই স্কুৱেৰ কেনেকৈ উলিয়াই শ্বৰ্ট টেকনিক বা শ্বৰ্ট ট্ৰিক লৈ আহিম তো লাগিলে কমেণ্ট কৰিলে হ'ল কুৱেশ্যন নম্বৰ 27 দেখাততো নাম্বাৰকেইটা অলপ ডাঙৰ সৰু বহুত কিবা কিবি মিক্স আছে কিন্তু নাম্বাৰ নলেজ থাকিলে ধৰিব পাৰিব তো ইয়াতে কেনেকৈ হ'ব এই জিৰ'কেইটা অলপ টাইম পাহৰি গ'লে এইটো 54 মানে কিমান হ'ব 9 × 6 54 আছে ন এইটো 6টো আছে আৰু 9 মানে 8 + 1 কৰিলে হ'ল তো এইটো ভাবাৰ মুঠৰ ওপৰত নিজৰ লগত কথা কেনেকৈ ভাবা যায় মানে 540 মানে অলপ সময়ৰ কাৰণে জিৰ'টো পাৰিলে ঠিক তেনেকৈ ইয়াতোতো সেনেকৈ চাব পাৰোঁ ন 70 মানে 10 × 7 হৈ আছে ন ডাইৰেক্ট তো 7টো এইটোৱে 7 আৰু 10টো ক'ৰ পৰা আহিছে 9 + 1 কৰোঁতেতো আহিছে তো আল্টিমেটলি কি লিখিব পাৰোঁ আকৌ যদি ইয়াতে নাম্বাৰকেইটা ABC বুলি কওঁ ABC বুলি কওঁ তাৰমানে আমি B = কেনেকৈ পাই আছোঁ 540টো কেনেকৈ পাইছিলোঁ A + 1 কৰিছোঁ তাৰ লগত ইনটু কৰিছোঁ C হ'ব এইটোৱে লজিক হৈ গ'ল ইয়াত আৰু বেলেগকৈ ভেৰিফাই কৰিব লগা নাই কাৰণ আমি অলৰেডি এইটোত চালোৱেই এতিয়া অপশ্যন মিলালে কি হ'ব বি মানে মাজৰ নাম্বাৰটো 45টো পাব লাগিব এই নাম্বাৰটো +1 বঢ়াই 9 + 1 কৰিলে কিমান হ'ব 10 × 7 45 নেকি নহয় গতিকে এইটো নহ'ব 12 + 1 কিমান হ'ব 13 × 60 কৰিলে 56 নাহিব 8 + 1 কিমান হ'ব 9 × 7 কৰিলে 63 তাৰমানে অপশ্যন চিটোৱে কাৰেক্ট হ'ব কৰি চাব লগা নাই তথাপি ডিটো মই এবাৰ কৈ দিছোঁ 9 + 1 কিমান 10 × 12 54 কোনো কাৰণত নাহে তো এইটো নহ'ব অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ আজিৰ ভিডিঅ'টিত ইমানেই নেক্সট লেচনত লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ ধন্যবাদ